কিয় মাতিছিলা? প্লিজ, তা কি হয়েছে বকুয়াস? এইটো কথা মই আগতে গম পালে মই নাহিলোৱে হয়। কব লাগিছিল ন? দিয়া কথা। প্লিজ প্লিজ না যাবা, প্লিজ না যাবা, মোক কথা কি অলপ সুধি লোৱা, তাৰপিছত যাবা, প্লিজ বহা। প্লিজ কি খাবা? কফি। দাদা দুটা কফি আনিবচোন। মই তাক ইমান বেছি ভাল পাওঁ, সি মোক কিয় ইগনোৰ কৰে? বহুত কথা আছে, মোক কোৱা, মোক কোৱা কথাখিনি। আচলতে এইবোৰ সকলোকে ক'ব পৰা কথা নহয়, কিন্তু তোমাৰ এই পৰিস্থিতি দেখি মই তোমাক ক'বলৈ বাধ্য হ'ল। আজিৰ পৰা এবছৰ আগৰ কথা। অ মা, আহিছো দেই। মাইনা ভালকৈ থাকিবা হা? মামা, এই টিফিনটো পাপৰ। আচ্ছা আচ্ছা আচ্ছা, ভালকৈ থাকিবা, ভালকৈ পঢ়িবা, দেউতাৰে জানাই আৰু। আহোঁতে চুলিখিনি ভালদৰে কাটি আহিবা। এই কাটি আহিম ন, চিটিত থাকো ন অলপ, সেইকাৰণে লাগি আৰু কাটি আহিম। আচ্ছা ঠিক আছে, দেউতা আহিলে পঢ়িবা, মই যোৱা বুলি। ঠিক আছে, বাই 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 মা। হেল্ল' হেল্ল' দাদা, হেল্ল' হেল্ল' হেই, ইয়াতে নেটৱৰ্কে নাপায়বে হেই। তুমি মোৰ ঐ কি হ'ল, কালি অহা কথা আছিল, আজি আহিলি যে। এই আহি গ'লো বে, এই শুন, মায়ে কিবা দি পঠিয়েছে চাচোন। কিবা দিছে নেকি? অঁ, এনেইতো মাত মাতাত নাই, খোৱা বস্তু দেখাৰ লগ লগে হাল্লা কৰা ষ্টাৰ্ট হ'ব অলপ। অঁ শুন না, শুন না, আৰে মাৰ বে, মই অন্য গুণক লগ ধৰিব যাওঁ হা, সোনকালে আহি যাম। কিবা গাড়ী এই হ'ব দে, জানো তোৰ তেল নাই, মই তেল ভৰাই দিম আৰু ক'ৰ পৰা লৈছে বে, বম ভাল লাগিছে বে। হোৱাইট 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 কিবা আছে নাই আছে। বীজাণু নাযায় নহয়, মই খাবলৈ যাওঁ, কি তোক খুৱাই দিম এতিয়া। কি কৰোঁ, তাইক মই ইমানেই বেছি ভাল পাওঁ যে তাই কওঁ যিকোনো কথা মই নজনাকে নভবাকে কৰিয়ে দিওঁ, তাৰপিছতহে ভাবিবলগীয়া হয়। ঐ ভাই কি হ'ল? এই নাই, এনেই বহি আছোঁ বে। কি বে, আজিকালি ইমান টেনচন থাকো যে। টেনচন থাকে মানে কি? চা, আজি মই ডেটত গৈছিলোঁ ৰেষ্টুৰেণ্ট এখনত, ৰেষ্টুৰেণ্টত জানই কিমান টকা যায়, তাতে গ'ল, প্লাছ মাহত যিমানখিনি টকা ঘৰৰ পৰা দিছে গোটেইখিনি গ'ল ৰেষ্টুৰেণ্টত, অলপমান আছে, ৰুম ভাড়া দিব লাগিব, খাব লাগিব, প্লাছ তাইৰ লগত আকৌ ডেটত যাব লাগিব, আৰু কিবা কিবি অৰ্ডাৰ দিছে, ক'ৰ পৰা টকা মিলাওঁ, আকৌ টুকু দিব আছে, আৰু ৰেপিডো চলাব পাৰি স্কুটি দি। স্কুটি? মই স্কুটি ক'ত পাম? স্কুটি ক'ত পাবি মানে, ছেকেণ্ড হেণ্ড পাবি, কিন্তু কম দামত। কিমানত? 15,000 মানত পাইছে এইটো আজি। 15 চা, কিন্তু এনেকুৱা কিনিব পাৰিলে কিন্তু বহুত আইডিয়া, মোৰ মেট্ৰিকত পোৱা লেপটপ এটা আছে। তে হৈ গ'ল, এই মানুহজন এতিয়ালৈকে অহা নাই যে, এজনে নেকি বে? নাম্বাৰ প্লেটটো এইটোৱে লাগিছে। আপুনি আন, আপুনি ৱেলেক্সত যে দিছিলে। হয় হয় হয়। অঁ আচ্ছা আচ্ছা, এই চাই লওঁ নেকি অলপ? চাই লওক আপুনি, আপোনাৰ মতেতো একো প্ৰব্লেম থাকিবতো নালাগে। প্ৰব্লেম মানে একদম মজা কণ্ডিশ্যন। আচ্ছা। অঁ দাদা, কিমান দিন হ'ল? আপোনাৰ এখন 3 বছৰ ৰানিং হৈ আছে। 3 বছৰ এনেই মেইনটেনেঞ্চটো চব কৰি ৰাখিছে? অঁ একদম টাইমত ছাৰ্ভিচিং কৰা হৈছে, পুৰা ভালকৈ চলোৱা হৈছে, একদম টেনশ্যনেই ল'ব নাই। নাই মোৰ নাই নাই, আপুনি চলাই ল'ব পাৰে ধুনীয়াকৈ। আচ্ছা দাদা, কিমান দিব লাগিব? মই এনেই ৱেলেক্সত 18,000 দিছিলোঁ, আৰু কিবা এটা মিলাই দিয়ক আৰু এতিয়া। আমি কিবা এটা চাহ খোৱাকৈ ৰাখিব আৰু। আৰু মই 10,000 আপোনাক গুগল পে' কৰি দি আছোঁ, আপোনাৰ নাম্বাৰটো কওকচোন, গুগল পে' নাম্বাৰটো। আৰু মোৰ জীৱনৰ প্ৰতিটো পুৱা তাই
আহিৰ পৰা আৰম্ভ হৈছিলে শুনা না আজি মই তোৰ নতুন টিকটক ভিডিঅ' আপলোড কৰিছোঁ চাইছানে নাই এনেকুৱা কৈছে যে আমেৰিকাত মাটি কিনিলা নেকি মাৰিম মই আৰে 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 মই তোমাৰ ভিডিঅ' কিয় নাচাম চোৱা টিকটক অন কৰাৰ লগে লগে অকল তোমাৰ ভিডিঅ' হৈ থাকে তোমাৰ ভিডিঅ' হৈ থাকে অকল তোমাৰ ভিডিঅ' অকল মই জানো মই মানে অলপ ফেমাস আছো না হেল্ল' বেবি কি কৰিছা মই আছিলোঁ এনে বেবি তুমি মই তোমাক বহুত মিছ কৰিছোঁ অ' বেবি মই যে ৰেপিড চলাওঁ তাইক কেতিয়াও নক'বি হে নহয় এইবিলাক আৰু তাইক কিয় ক'ম ঐ তোৰ হেলমেটটো দে না সেইটো ল আৰু শুন ভাতটো পাতি দিবি হা মই কাইলৈ দিনত বনাই দিম দে আৰু গেটটো ৰেপিডো আকৌ মই যাওঁ গেটটো চাবি ৰাখিবি হা বাই বাই ঘূৰি থাকিব দিনটো কলেজৰ আগত আড্ডা মাৰিবি হব ভাত পোৱাটো ডাঙৰ কথা নহয় মানুহ হোৱাটো ডাঙৰ কথা চব কথাতে খালি দাদাগিৰি নকৰিবি তাইক গম পাবি ৰ ছোৱালী কি বস্তু ঐ দালি ভাতটো মই বনাই দিম বাচনবোৰ কোনে ধুব আৰে ধুই দিম দিয়া বে তুমি ভাতটো ধুই দিম বুলি ক'লে নহ'ব নহয় আ ধু ৰবা ৰবা আচ্ছা দাদা হেল্ল' অঁ এই শিলপুখুৰী এই পেট্ৰল পাম্পটোৰ কাষত আহিব আচ্ছা দাদা ঠিক আছে মই আহি আছোঁ ভাত বনালি নে নাই হৈছে মাত্ৰ ভোক লাগিছে বহুত বল খাই দিওঁ দিনবোৰ কেনেকৈ গৈ আছিলে একোকে ক'ব পৰা নাছিল গোটেই ৰাতিটো ৰেপিড' আৰু গোটেই দিনটো তাইৰ লগত শুনা না কোৱা আকৌ মই তোমাক বহুত ভাল পাওঁ জানা আৰু তোমাৰ বাহিৰে বেলেগৰ কথা মই মানে ইমেজিনে কৰিব নোৱাৰোঁ জানিল চাৰ্টো দিয়ে ভাল লাগে ল চাৰ্ট কি হ'ল মন বেয়া নেকি নাই বে পৰহি তাইৰ বাৰ্থডে আৰু মোৰ তাত টকাই নাই যে মই তাইক কিবা ছাৰপ্ৰাইজ দিব পাৰিম ভালকৈ তে এটা কাম কৰ তই মোৰ পৰা লৈ ল এসপ্তাহমান পিছত দি দিবি মোৰ পৰা লৈ ল'বি তেনেহ'লে ছাৰপ্ৰাইজটো কেনেকৈ দিব পাৰি এটা কাম কৰোঁ গিফ্ট চিফ্ট লৈ আহোঁ ৰুমতে চেলিব্ৰেট কৰি দিওঁ তাইকো ৰুমত মাতি দিম এইটোৱে বেষ্ট হ'ব কাইলৈ তাইক ছাৰপ্ৰাইজ দিম আজি মিছা কথাকে কওঁ ৰ হেল্ল' ক'ত আছা আজি মই ঘৰত আহিলোঁ অহাকালি মোৰ বাৰ্থডে আজি তুমি ঘৰ গুচি গ'লা আৰে একো নহয় পৰহি আহিম হ'ব হ'ব নালাগে আহিব তাতে থাকা
আচ্ছা আচ্ছা শুনা না, কালি মোৰ বাৰ্থডে ন, মানে মাহঁতে আজি মোক কিবা লৈ দিব, চ' মই গৈ আছোঁ অলপ পিছত হা। ঠিক আছে যোৱা, আহি কল কৰিবা, হ'ব? অ'কে বাই, হা পিছত কথা পাতিম হা। ৰ কাইলৈ তোক ছাৰপ্ৰাইজ দিম। তাইৰ বাৰ্থডেৰ কাৰণে স্কুটিও চেল কৰিবলগীয়া হ'ল, আজি লৈ যাব চাগে, অলপমান টাইম আছে, এক কাম কৰোঁ ৰিপেয়াৰ চলাই দিওঁ, কিবা হ'লেতো আহিব। আচ্ছা বেবি শুনা না, অ কোৱা, তোমাক কালি লগ কৰিব নোৱাৰি, মানে কালি মোৰ মাহঁত আহিব ন, চ' সিহঁতৰ লগত টাইম স্পেণ্ড কৰিব লাগিব। দাদা ইয়াতে ৰখাই দিয়ক, কিমান হ'ল? ৰ'ব মই চাই দিছো, 89 হৈছে। আচ্ছা ঠিক আছে, পৰহি লগ কৰিম, ঠিক আছে, পক্কা পক্কা। আচ্ছা বাইদেউ চেঞ্জ নাই নেকি? নাই, হ'ব দিয়ক, নালাগে, ৰাখি লওক। আচ্ছা বেবি মোৰ এটা কল আহিছে, মই ৰিচিভ কৰিলো, কৰি লোৱা। ঐ মালক, ঐ টেঙাডা হৈ গ'ল, কোন কথা এতিয়া যাব লাগিব নেকি? তই 10 মিনিট ৰ, 10 মিনিট ৰ, মই গৈ আছো, তোৰ গাৰ্লফ্ৰেণ্ডৰ লগত আছে এতিয়া, ৱেইট ৱেইট, মই গৈ আছো, ঠিক আছে। বেবি শুনা না, মোৰ এটা ইমাৰ্জেঞ্চি কাম ওলালে, চ' মই এতিয়া যাবই লাগিব, মই তোমাৰ ৰেপিড'খন বুক কৰি দিছোঁ, তুমি যাব পাৰিবা নহয়? না প্লিজ বেবি না যাওঁ। হেল্ল' দাদা, আপুনি ক'ত আছে? আমাৰ ওচৰতে, আপুনি চাইলটো দেখিছে ন, তাৰ পৰা অলপ ৰাইট চাইডে আহক। ঠিক আছে বাৰু, মই লোকেশ্যন মতে গৈ আছোঁ হা। ঘৰকে এটা কল কৰিবা, ঠিক আছে, লাভ ইউ, লাভ ইউ টু, বাই বাই হা, যাবা, বাই। দাদা আপুনি ঘৰত থৈ আহিব হা, বাই, লাভ ইউ। আচ্ছা দাদা, সেন্ট মেৰিজৰ ৰাইট চাইডৰ গলিটো চিনি পায় নহয়, তাতে ৰখাই দিলে হ'ল, তালৈকে বলক। দাদা কিমান হ'ল? আচ্ছা আচ্ছা অ'কে, এইটো লওক দাদা। আহিলি নেকি? কি হ'ল বে? নাই একো নাই, এইলৰ তোৰ হেলমেট আজি পোৱা নালাগে। কিয়, কি কৰিলি তই? স্কুটি বেচি দিলোঁ। কি কবে, স্কুটি বেচি দিলি কিহৰ কাৰণে? কি পইচা পইচা নুঠে নেকি ৰিপিটত? হা এইখিনি ল, এতিয়া এতিয়া ইমানখিনি ল, বাকীখিনি পিছত দি আছোঁ। কি হ'ল হৈছে, কি আৰু গিফ্ট কিনি তহঁতে দুজনে দি থৈ আহিবি। আকৌ গিফ্ট কিয় দিব লাগে? মই যিটো কৈছোঁ এইটো কওক, মই তোমাক কৈছিলো ন, চালানে হা, প্ৰেমৰ কথা কোৱা।
আৰবিয়ে মোক আজিও কল কিয় কৰা নাই? আজিতো মোৰ বাৰ্থডে, সি সদায় কল কৰে। কিবা হ'ল নেকি নে সি কিবা গম পালে? ৰ মই এটা কল কৰি চাওঁ। আপুনি যোগাযোগ কৰিব বিচৰা নম্বৰটো বৰ্তমান চুইচ অফ হৈ আছে। অনুগ্ৰহ কৰি চুইচ অফ কিয় দেখাই আছে চেষ্টা কৰক। বাদ দি অলপ ফ্ৰেছ হৈ আহোঁ। Oh my god, letter to Asusun, so funnele. Hi Gunu, happy birthday. Gunu? Gunu bolu tumu call hi he mate? Rasun, call kori sao. Apuni jugajug koribo bisora number tu, bartoman switch off hoy ase. Switch off kyo dekhay ase? The number you are calling is currently switched off. Please try later. Why did you call me? Hona, you were my first love. And you were my first love. You were my first love. You were my first love. I didn't imagine it. If you were my first love, I would love you. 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 আৰু আগলৈ ভাল পাই থাকিম। যাৰ লগতে আছা ভালকৈ থাকিবা। আই লাভ ইউ, বাই। সেইটো কাৰণে সি কাকোৱাজিলৈ ট্ৰাঞ্চ কৰিব কাৰণে হ'ব, মই যাওঁ, মোৰ অলপ লেট হৈছে। তুমি প্লিজ চিটুৱেশ্যনটো অলপ বুজা, এনে কোনদিনা থাকিবা। ঠিক আছে, মোৰ অলপ কাম আছিলে, মই যাওঁ। ঠিক আছে, বাই, টেক কেয়াৰ। নাজানো হৃদয়ৰ কোনোবা এটা অংশত যেন সেই বিষাদৰ বিষ আজিও অনুভৱ হয়।